আজি অব্যাহত আছে পৌরসভা নির্বাচনের ভোট গণনা প্রক্রিয়া। ইতিমধ্যে গোলাঘাট পৌরসভার 10টা ওয়ার্ডের ভিতর 4টা ওয়ার্ডত মিত্রজোটর প্রার্থীয়ে জয়লাভ করেছে। পৌরসভাখনের 1নং ওয়ার্ডত বিজেপি নবনীতা বরা, 2নং ওয়ার্ডত অগপর হালিমা সিদ্দিকী, 3নং ওয়ার্ডত অগপ তিলুতামা শইকীয়া, 4নং ওয়ার্ডত সতীশ চন্দ বর্মন। বহুত ভাল লাগিছে। মই হালিমা সিদ্দিকা পিংকি, তাকে ৰাইজলৈ মই বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। 2নং ৱাৰ্ডৰ ৰাইজে যিখিনিয়ে মোক, যিখিনি বুলিয়ে নহয় গোটেইখিনিয়ে মোক ভোট দি জিকাইছে, কাৰণ মই 381টা ভোটত মই জয়লাভ কৰিছোঁ। আৰু ৱাৰ্ডৰ সকলো মানে ৰাইজলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে ৰাইজে মোক ইমানখিনি মানে সঁহাৰি দিছে, কাৰণে মই জিকি গৈছোঁ আজি। পরিকল্পনা মো ওয়ার্ডটোর ডেভেলপটোয়ে মো পরিকল্পনা, রাইজক লয়ে কাম করিম আর রাইজ হয়ে কাম করিম। মোর নাম নবনীতা বরা। 1নং ওয়ার্ডৰ পৰা। আৰু কোন দলৰ হৈ আপুনি আছে? বিজেপি দলৰ। মই এটা কেনেকৈ লাগিছে? এটা ভাল লাগিছে, রাইজে মৰম দিয়া কাৰণে মই বিশেষ বেছি ভাল পাইছোঁ। মানে লক্ষ্য কি হ'ব এতিয়া? লক্ষ্য তেওঁলোকৰ সমস্যাখিনি সমাধান কৰিবলৈ চেষ্টা কৰিম। বিশেষকৈ আমাৰ সমস্যা বহুতখিনি আছে, খোৱা পানী সমস্যাটো প্ৰধান সমস্যা আছে, সেইখিনি চেষ্টা কৰিব লাগিব। মই নিশ্চিত আছিলোঁ জয় হ'ম বুলি। ইফালে বোকাখাট পৌরসভার ভোট গণনা আৰম্ভ হৈছে। পুৱা 8 বজাৰ পৰা বোকাখাট পৌরসভার ভোট গণনা আৰম্ভ হৈছে। ইতিমধ্যে 2টা ওয়ার্ডৰ ফলাফল ঘোষণা। সাতনং ওয়ার্ডৰ মিত্রজোটৰ প্ৰাৰ্থী অগপৰ সঞ্জীৱ কুমাৰ শৰ্মা বিজয়ী। 10নং ওয়ার্ডৰ মিত্রজোটৰ বিজেপি প্ৰাৰ্থী ৰাণা দেৱনাথ বিজয়ী। প্ৰাৰ্থী জয়যুক্ত হোৱা। মোৰ নাম সঞ্জীৱ কুমাৰ শৰ্মা, মই 7নং ৱাৰ্ডৰ। হয়, 298 পাইছোঁ। বিপক্ষে 96 কংগ্ৰেছ আৰু 1 কিমান আছে? কংগ্ৰেছ 96। প্ৰথম অগ্ৰাধিকাৰ মই ৰাস্তা পদূলি এইখিনি দিম। যথেষ্টখিনি সমস্যা, ড্ৰেইনৰ পানীৰ সমস্যা, বিভিন্ন সমস্যাৰ ওপৰত। আৰু মই এই সময়ত আপোনালোকৰ যোগেদি, চেনেলৰ যোগেদি মই মোৰ 7নং ৱাৰ্ডৰ ৰাইজলৈ মই ধন্যবাদ জনাইছোঁ। তেখেতসকলে মোক বিপুল ভোটত জয়যুক্ত কৰাৰ কাৰণে, আৰু তেখেতসকলৰ ওচৰত মই চিৰকৃতজ্ঞ। তেখেতসকলৰ সেৱাত আগবাঢ়ি যাবৰ কাৰণে মই প্ৰস্তুত। ধন্যবাদ। বোকাখাটৰ পৰা পৱন কামানৰ সহযোগত নিউজ টেক্স জননী লাইভ।